নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আমি যোৱা ভিডিঅ'বোৰত যেহেতু অসমীয়া উপন্যাসৰ ওপৰত কিছু তথ্য ভিডিঅ'বোৰৰ মাজেৰে আপোনালোকৰ ওচৰলৈ লৈ আনিছিলো আৰু আজিও আমি এই ভিডিঅ'ত আপোনালোকক তাৰেই পৰৱৰ্তী সময়ৰ যিখিনি উপন্যাসৰ বিষয়ে আমাৰ লিখিত হৈ আছে সেইখিনি বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আশা কৰো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে আগন্তুক পৰীক্ষাত সহায় হোৱাকৈ বহুখিনি তথ্য লাভ কৰিবলৈ সক্ষম হ'ব। তেনেহলে আহকচোন আমি পলম নকৰি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। প্ৰথমতে ইয়াতে আছে অসমীয়া উপন্যাসৰ সময়টো ইয়াতে উল্লেখ কৰি দিছো 1993 ৰ পৰা 2010 চনৰ ভিতৰৰ সময়ছোৱাৰ যিখিনি উপন্যাস আছে সেই বিষয়ে আমি এই ভিডিঅ'বোৰৰ জৰিয়তে আলোচনা কৰিম। গতিকে প্ৰথমতে চাব ঔপন্যাসিক উমাকান্ত শৰ্মা, তেওঁৰ জন্ম চন পালো প্ৰথমতে 1918 চন আৰু মৃত্যু হৈছে 2005 চন। প্ৰথম এটা তথ্য পালো আৰু তেওঁৰ এখন উপন্যাস হৈছে কাজলীৰ ৰোগ আৰু চনটো হৈছে 2001 চনত অসমত বহু বছৰ জুৰি বসবাস কৰি অহা পমুৱা মুছলমানসকলৰ গাঁও এখনৰ ৰূপৰেখা আঁকি উলিওৱা হৈছে। এই উপন্যাসখনত সেইখিনি কথা উল্লেখ আছে। তাৰ পিছত আছে প্ৰথিতযশা ঔপন্যাসিক সৈয়দ আব্দুল মালিকৰ এতিয়া জন্ম আৰু মৃত্যুৰ চনটো ইয়াতে আছে। 1919 চনত জন্ম, মৃত্যু হৈছে 2000 চনৰ। তেওঁৰ হৈছে উল্লেখযোগ্য উপন্যাস প্ৰেম অমৃতৰ নদী আৰু চনটো হৈছে 1999 চনত। আৰু এইখন উপন্যাসত কি আছে, শংকৰদেৱৰ প্ৰয়াণৰ পিছত মাধৱদেৱৰ বাকী থকা কালছোৱাৰ কাহিনী ৰূপায়িত হৈছে। ইয়াৰে বিষয়বস্তু আছিল এইটো। আৰু কোনে লিখিছিল? সৈয়দ আব্দুল মালিক। তেওঁৰ বিষয়ে আমি বহুতেই পঢ়িছোৱে। এতিয়া তাৰ পৰৱৰ্তী পৰ্যায়ৰ ঔপন্যাসিক এগৰাকী হৈছে ত্ৰৈলোক্যনাথ ভট্টাচাৰ্য আৰু তেওঁৰ জন্ম হৈছে 1938 চনত। অগ্নিগড়ত অগ্নিস্থান অসমীয়াৰ সংস্কৃতিৰ লগত জড়িত কেইগৰাকীমান ব্যক্তিৰ কাৰ্যাৱলীৰ আধাৰত এখন উপন্যাস তেওঁ লিখি উলিয়াইছিল। তাৰ ভিতৰত আছিল জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, ফণী শৰ্মা, ব্ৰজ শৰ্মা আদি সংস্কৃতিবান ব্যক্তিসকলৰ এই উপন্যাসখনৰ চৰিত্ৰ। আৰু সেই যে আমি কেইগৰাকীমান বিশেষ ব্যক্তিৰ তেওঁ উপন্যাসত স্থান দিয়া বুলি কৈছিলো, তাৰ ভিতৰত আছিল জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, লগতে ফণী শৰ্মা, ব্ৰজ শৰ্মা আৰু তেওঁলোকৰ বিষয়ে আমি এই উপন্যাসখনত পাম। তাৰ পিছত চাব পলেন বৰকটকী, জন্ম হৈছে 1943 ত। উপন্যাসৰ দুঃসময়ৰ গান 1997ত। কুৰি শতিকাৰ শেষৰ দুটা দশকত অসমৰ ৰাজনৈতিক বাস্তৱতাৰ ৰূপায়ণ ঘটিছে। তেনেদৰে অৰুণ গোস্বামী, জন্ম হৈছে তেওঁৰ 1945ত। মৈথুন, অৰ্থত বিধ্বস্ত সকাল 1994ত। অসম আন্দোলনৰ নৈৰাজ্যৰ ৰূপায়ণ ঘটিছে। আমি যিহেতু উপন্যাস বা চুটি গল্প এনেকুৱা ধৰণৰ আমাৰ প্ৰশ্নবিলাক আহিয়ে থাকে আৰু ইয়াতে আপোনালোকে পঢ়োতে হয়তো ভাবিছে যে ইমান বিলাক কথা আমি কেনেকে মনত ৰাখিম, কিন্তু উপায় নাই। কি উপন্যাসৰ বিষয়ে আমি পঢ়িবলৈ হলে এখন দুখন উপন্যাস পঢ়িলে আমি পৰীক্ষাটোৰ বাবে উপযুক্ত নহব। গতিকে আমি কি কৰিব লাগিব, কিছু কথা পঢ়োতে অলপ টান লাগিলেও, বহু কথা মনত ৰাখিব লাগিলেও কিন্তু ধৈৰ্য সহকাৰে আমি সেইখিনি পঢ়িব লাগিব, কাৰণ প্ৰশ্নবিলাক ক'ৰ পৰা কি আহে আমি কোনেও নাজানো। সেয়ে আমি যিমানখিনি পাৰো তথ্যবিলাক মনত ৰখাৰ চেষ্টা কৰি পৰীক্ষাটোৰ বাবে নিজকে সাজু কৰি তুলিব লাগিব। আৰু তাৰ পিছত আমি এগৰাকী ঔপন্যাসিকৰ বিষয়ে ইয়াতে পাম যে বসন্ত দাস, তেওঁৰ জন্ম হৈছিল 1940 তমন। তেওঁৰ এখন উল্লেখযোগ্য উপন্যাস 2005ত। কাৰ্বি মানুহৰ বিশ্ববোধ হৃদয়গ্ৰাহীভাৱে ৰূপায়িত হৈছে। তেনেদৰে মেলেং 2005 চনত নদীত বাঁহৰ চাপ সাজি বাঁহৰ ব্যৱসায় কৰা মেলেঙীয়াসকলৰ জীৱন চৰ্যা পৰিস্ফুট হৈছে। ইয়াতে উপন্যাসখনৰ লগতে উপন্যাসখনৰ বিষয়বস্তুৰ বিষয়ে উল্লেখ কৰা আছে, পাৰিলে সেইখিনিও আপোনালোকে পঢ়ি ল'ব। তাৰপিছত আমি চাম অসমীয়া উপন্যাস সাহিত্যক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য 1924 তেওঁৰ জন্ম 1924ত তেওঁৰ জন্ম আৰু মৃত্যু হৈছে 1997। আৰু ই উচ্চ স্থানত উপনীত কৰাইছে। আৰু বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ উপন্যাসে আমাক কি কৰিছে, উপন্যাসক এক উচ্চ স্থান দিছে। কিন্তু বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ অমৃতৰ প্ৰেম 2008 চনত উপন্যাসত তেওঁৰে উপন্যাসৰ বিস্তৃতি আনিবলৈ যত্ন কৰা নাই, বৰঞ্চ চৰিত্ৰৰ মনোজগতত দৃষ্টি নিক্ষেপ কৰিবলৈহে আগ্ৰহ প্ৰকাশ কৰিছে। এতিয়া তেওঁৰ পিছত আমাৰ আহিল
যশস্বী ঔপন্যাসিক হোমেন বৰগোহাঁই, তেওঁৰ জন্ম চন হৈছে 1932 আৰু তেওঁৱে কি কৰিছিল আলস্য সময়ছোৱাত 3খন স্বল্পাবয়ব বিশিষ্ট উপন্যাস আগবঢ়ায় তেওঁ, অৰ্থাৎ সেই 3খন লিখিছিল। নিসংগতা চনটো আমি তাৰমানে এই সময়ৰ যিহেতু 2010 চনলৈকে পঢ়িম ইয়াতে, গতিকে 2000ৰ ভিতৰত তেওঁ কি লিখিছিল, 2000 চনত লিখিছিল নিসংগতা বুলি এখন উপন্যাস, বিষণ্ণতা 2002 আৰু এদিনৰ ডায়েৰী 2003। এইকেইখনৰ চনকেইটা মনত ৰখাত সহজে, বেছি অগাপিছা নহয়। এতিয়া তাৰ পিছত আমি আন এগৰাকী ঔপন্যাসিকৰ বিষয়ে ইয়াতে পঢ়িম। তেওঁ হৈছে প্ৰসিদ্ধ গল্পকাৰ মহিম বৰা, তেওঁৰ জন্ম চনটো মনত ৰাখিব। এধানী মাহীৰ হাঁহি, এইখন উপন্যাসটো বহুতে পঢ়িছেয়ে আৰু তাৰেই চনটো হৈছে 2001 চনত। এধানী নামৰ এগৰাকী নাৰীৰ বিবাহপাশত আবদ্ধ হোৱাৰ আগৰে পৰা বৈবাহিক জীৱনলৈকে ৰূপায়িত কৰা হৈছে আৰু তাৰেই বিষয়বস্তু আছিল এধানী মাহীৰ উপন্যাসখনৰ। আৰু তাৰ পৰৱৰ্তী সময়ত আমি চাম স্বৰাজত্বৰ অসমীয়া উপন্যাসক জনপ্ৰিয় কৰাৰ ক্ষেত্ৰত হিতেশ ডেকা, তেওঁৰ জন্ম চনটো মনত ৰাখিব, মৃত্যু চনটো ইয়াতে আছে। তেওঁৰ অৱদান ওলাই কৰিব পৰা বিধৰ নহয়, অৰ্থাৎ তেওঁৰ অৱদানো বহুখিনি আছে। আৰু উপন্যাস কেইখন হ'ল তেওঁৰ গাঁৱৰ মানুহ চনটো 1996, সাহসী ল'ৰা 2000 চন, তাৰপিছত ত্যাগ, এই দুখন একেই চন। এতিয়া চাব গ্ৰাম্য বাস্তৱতাক যথোপযুক্ত ভাষাৰ জৰিয়তে ৰসতীৰ্ণ সাহিত্যলৈ উন্নীত কৰা লক্ষ্মীনন্দন বৰা, জন্ম চনটো ইয়াতে মনত ৰাখিব। লক্ষ্মীনন্দন বৰাই কি কৰিছিল, যোৱা শতিকাৰ 60ৰ দশকত ঔপন্যাসিক হিচাপে প্ৰতিষ্ঠা লাভ কৰে আৰু সেই সময়ছোৱাত অৰ্থাৎ আলস্য কালছোৱাত তেওঁৰ গুৰুত্বপূৰ্ণ উপন্যাস কেইখন হ'ল জাকেৰি নাহিকে উপাম, এইখনৰ বিষয়টো পঢ়িছেয়ে বহুতে, 1993 চনত, আৰু সেহি গুণনিধিও এখন তেওঁৰ উল্লেখযোগ্য উপন্যাস, সেইখনৰ চন হৈছে 1997 আৰু কায়াকল্প 2002 চনত তেওঁ উলিওৱা এখন উল্লেখযোগ্য উপন্যাস। গতিকে এই 3খন মনত ৰাখিব লক্ষ্মীনন্দন বৰাৰ, কেতিয়াবা চন দিব পাৰে, কেতিয়াবা নাম দিব পাৰে বা কেতিয়াবা প্ৰকাশৰ চন অনুসৰি সজাব দিব পাৰে। গতিকে সকলো ফালৰ পৰাই চাই আমি প্ৰশ্নটো মনত ৰাখিব লাগিব। এতিয়া আছে ইতিমধ্যে চৰিত পুথিত থকা শংকৰদেৱৰ জাকেৰি নাহিকে উপামৰ জৰিয়তে অধিক প্ৰাণৱন্ত আৰু সজীৱ হৈ পৰিছে। এতিয়া জাকেৰি নাহিকে উপামৰ লেখীয়াকৈ সেহি গুণনিধি উপন্যাসতো মাধৱদেৱৰ জন্মৰ পৰা মৃত্যুলৈকে সামৰি লৈছে। কেতিয়াবা আহিব পাৰে যে মাধৱদেৱৰ জন্মৰ পৰা মৃত্যুলৈকে সামৰি লোৱা উপন্যাসখনৰ নাম কি, তেতিয়া আমি কি লিখিম, সেহি গুণনিধি, বা সেইখন কোনে লিখি উলিয়াইছিল, তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক দি থাকে। আৰু আগৰ উপন্যাসখনৰ দৰে এইখন উপন্যাসতো মাধৱদেৱৰ বিনয় পাণ্ডিত্য গুৰুৰ প্ৰতি পৰাকাষ্ঠা প্ৰত্যয়জনকভাৱে প্ৰতিভাত হৈছে। আৰু আগত যিখন উপন্যাসৰ বিষয়ে পালো সেইখনৰ দৰে ইয়াতে তেওঁৰ গুৰুৰ প্ৰতি যিখিনি বিনয় ভাৱ, পাণ্ডিত্য, পৰাকাষ্ঠা এইখিনি আছিল, সেইখিনি এই উপন্যাসখনত অতি সুন্দৰভাৱে প্ৰকাশিত হৈছে। এতিয়া তাৰ পিছত আমি চাম বিজ্ঞানৰ যুক্তিনিষ্ঠতা আৰু কলাৰ কল্পনা প্ৰৱণতাৰ অপূৰ্ব সমন্বিত ৰূপ লক্ষ্মীনন্দন বৰাৰ কায়কল্প। এই উপন্যাসখনৰ বিষয়বস্তু কি আছিল, বিজ্ঞানৰ যিখিনি যুক্তিনিষ্ঠতা লগতে কলাৰ কল্পনা প্ৰৱণতাৰ অপূৰ্ব সমন্বিত ৰূপ লক্ষ্মীনন্দন বৰাৰ যিখন কায়কল্প উপন্যাস সেইখনত পৰিস্ফুট, অৰ্থাৎ তাত প্ৰকাশিত হৈছে এই ভাৱখিনি। আৰু এই উপন্যাসখনে 2008 বৰ্ষৰ সৰ্বভাৰতীয় সাহিত্য সৰস্বতী সন্মান বঁটা লাভ কৰে। এইটো এটা গুৰুত্বপূৰ্ণ তথ্য যে লক্ষ্মীনন্দন বৰাৰ কোনখন উপন্যাসে সৰস্বতী সন্মান বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল, সেইখন হৈছে কায়কল্প নামৰ গ্ৰন্থখন, আৰু চনটো কিমান আছিল, 2008 চন। এতিয়া আমি চাম তাৰ পৰৱৰ্তী ঔপন্যাসিক চন্দ্ৰপ্ৰসাদ শইকীয়া, তেওঁৰ জন্ম আৰু মৃত্যুৰ চনটো ইয়াতে আছে। তেওঁৰ মহাৰথীৰ প্ৰথম খণ্ড 1992 চনত ছপা হৈ ওলালেও 1995 চনত দুয়োটা খণ্ড একত্ৰে প্ৰকাশ পায়। যদিও কি হৈছিল 1992 চনত প্ৰথম খণ্ড মহাৰথী উপন্যাসখনৰ প্ৰকাশ পাইছিল, কিন্তু আমি 1995 চনত দুয়োটা খণ্ডই হৈ একেলগ কৰি প্ৰকাশ পোৱা আমি দেখিবলৈ পাইছো। এতিয়া তাৰ পৰৱৰ্তী পৰ্যায়ত আমি কি তথ্য পাম চাব,
মহাভাৰতৰ চৰিত্ৰ কৰ্ণৰ জীৱন আধাৰিত এই উপন্যাস যদিও জীৱন আৰু জগত সম্পৰ্কে অন্তৰ্দৃষ্টিয়ে এই উপন্যাসখনক বৰ্তমান সময়তো প্ৰাসংগিক কৰি তুলিছে। অৰ্থাৎ ইয়াত কি আছিল, মহাৰথী উপন্যাসখনত মহাভাৰতৰ যি কৰ্ণৰ চৰিত্ৰ আৰু কৰ্ণৰ জীৱনৰ আধাৰত এই উপন্যাসখন যদিও ৰচনা কৰা হৈছিল, তথাপিও কিন্তু তাৰ মাজত আমি কি পাম, জীৱন আৰু জগত সম্পৰ্কে অন্তৰ্দৃষ্টি এই উপন্যাসখনত আৰু সেই কথাখিনিয়ে দেখিবলৈ পোৱা কাৰণে কি হৈছে, বৰ্তমান সময়তো এই উপন্যাসখনক প্ৰাসংগিকতা আমি নুই কৰিব নোৱাৰো। এতিয়া তাৰ পৰৱৰ্তী সময়ত আমি পাম আন এগৰাকী ঔপন্যাসিক হৈছে নিৰুপমা বৰগোহাঁই। তেওঁৰ জন্ম চনটো 1932। অসমীয়া উপন্যাসৰ ক্ষেত্ৰত এটি তাৎপৰ্যপূৰ্ণ নাম নিৰুপমা বৰগোহাঁই, আমি বহুতেই শুনিছোৱে। আলস্য কালছোৱাত পক্ষী ঘূৰি যায় 1999 চন, একেই জোন একেই বেলি 1994 চন, এলবামত হেৰুৱা ছবি 1997কে ধৰি ভালেমান উপন্যাস প্ৰকাশ পালেও আমাৰ বোধেৰে উল্লেখযোগ্য উপন্যাস হ'ল নিজৰ পৰা নিলগত। তেওঁৰ এখন উল্লেখযোগ্য উপন্যাস নিজৰ পৰা নিলগত। তেওঁৰ তীক্ষ্ণ সমাজ চেতনা এই উপন্যাসখনত সুন্দৰভাৱে ৰূপায়িত হৈছে। আমি কেইখন উপন্যাস পালো তেওঁৰ, এখন পালো পক্ষী ঘূৰি যায়, চনটো মনত ৰাখিব, একেই জোন একেই বেলি 2 নম্বৰখন পালো, 3 নম্বৰখন হৈছে এলবামত হেৰুৱা ছবি আৰু 4 নম্বৰখন হৈছে নিজৰ পৰা নিলগত। 4খন উপন্যাসৰ বিষয়ে ইয়াত আমি পালো। এতিয়া তাৰ পৰৱৰ্তী ঔপন্যাসিক আমি মেদিনী চৌধুৰীৰ বিষয়ে ইয়াতে পঢ়িম। মেদিনী চৌধুৰীৰ জন্ম চনটো হৈছে 1927 চন আৰু মৃত্যু হৈছে 2003 চন। বিপন্ন সময় তেওঁৰ এখন উল্লেখযোগ্য উপন্যাস 1996, অসমীয়া উপন্যাসৰ পৰম্পৰাত এখন মূল্যৱান উপন্যাস হিচাপে পৰিগণিত হ'ব তেওঁৰ যি বিপন্ন সময় নামৰ উপন্যাসখন। এতিয়া আমি তাৰ পৰৱৰ্তী তথ্যখিনি চাম। অসমীয়া উপন্যাসক সৰ্বভাৰতীয় ক্ষেত্ৰত প্ৰতিষ্ঠা কৰা প্ৰথিতযশা ঔপন্যাসিক মামণি ৰয়ছম গোস্বামী, তেওঁৰ বিষয়টো আমি সকলোৱে পঢ়িছোৱে আৰু তেওঁৰ জন্ম চনটো হৈছিল 1941, মৃত্যু হৈছে 2012 চনত। আৰু তেওঁৰ 3খন গুৰুত্বপূৰ্ণ উপন্যাস প্ৰকাশ পায়, নামকেইটা চাই যাব। তেজ আৰু ধূলিৰে ধূসৰিত পৃষ্ঠা 1994 চনত প্ৰকাশ পাইছিল, লগতে দাসৰথীৰ খোজ এইখন হৈছে 1999 আৰু ছিন্নমস্তাৰ মানুহটো হৈছে 2001 চনত। এই 3খন তেওঁৰ উল্লেখযোগ্য উপন্যাস এই সময়ছোৱাৰ। তাৰ পৰৱৰ্তী সময়ত আমি পাম ইয়াতে ৰংমিলিৰ হাঁহিখ্যাত ঔপন্যাসিক ৰংবং তেৰাং, তেওঁৰ নামটোতো আমি শুনিছো ৰংবং তেৰাং, আৰু তেওঁৰ জন্ম হৈছে 1930 চনত আৰু এই সময়ছোৱাত ক্ৰান্তিকালত অশ্ৰু 2005 চন, জাক হেৰুৱা পক্ষী 2005 চন একেই চনতে, আৰু মিৰবিন হৈছে 2009 চন। আৰু এই 3খন উপন্যাস প্ৰকাশ পাইছিল তেওঁৰ। আৰু তেওঁৰ বিষয়ে আমি ইয়াতে কি পালো এইখিনি আপোনালোকে চাই ল'ব। ৰংবং তেৰাঙত ৰংমিলিৰ হাঁহিখ্যাত ঔপন্যাসিক বুলিও কয়। এতিয়া তাৰ পিছত চাব, সমাজ আৰু ব্যক্তি জীৱনৰ বিভিন্ন ব্যাধি তৎসম শব্দৰ বহুল ব্যৱহাৰেৰে মৰ্মস্পৰ্শী ৰূপত ফুটাই তোলে গল্পকাৰ ঔপন্যাসিক ভূপেন্দ্ৰ শৰ্মা। তেওঁৰ জন্ম চনটো ইয়াতে দিয়া আছে। আৰু সাধাৰণ প্ৰাকৃতজনৰ মাজত লুকাই থকা মানৱীয় প্ৰমূল্যবোধ মানিকৰ উজ্জ্বলতাৰে তেওঁ উপন্যাসত জিলিকি উঠে। শৰ্মাই চৰিত্ৰত অন্তৰ্জগতত এনেদৰে পোহৰ পেলাই যে পঢ়ুৱৈৰ বাবে সি হৈ পৰে অবিস্মৰণীয়। তেওঁৰ কেইবাখনো উপন্যাস প্ৰকাশ পাইছে আৰু তাৰ ভিতৰত আমি নামকেইটা ইয়াতে চাম। ৰমণীয় নিসৰ্গৰ পটভূমিত 2005 চন আৰু জীৱন জলধি তৰংগ 2005 চন, একেই চনত এই 2খন উপন্যাস তেওঁ প্ৰকাশ পাইছিল। আৰু তাৰ পিছত আমি আন এগৰাকী উপন্যাসিকৰ বিষয়ে ইয়াতে পঢ়িম। মই যিমান পাৰো কথাখিনি চমুকৈ ক'বলৈ চেষ্টা কৰিছো, কাৰণ ইমান বহলাই যিখিনি মোৰ তাতে লিখা আছে মই সেইখিনিয়ে দেখুৱাইছো আৰু ইয়াৰ পৰাই আপোনালোকে পৰীক্ষাত সহায় হোৱাকৈ তথ্য পাব বুলি মই আশা কৰিছো। আৰু সেয়ে আপোনালোকেও যিমান পাৰে নিজে এইখিনি কথা লিখি ল'ব, কাৰণ লিখি ল'লে মনত থাকিব আৰু তালিকা আকাৰেও ল'ব পাৰে, তেতিয়া আৰু বেছি সুবিধা হয়। তাৰ পিছত আছে য়েছে দৰ্জে থংচি, তেওঁৰ জন্ম হৈছে 1952, অৰুণাচলৰ জনজাতীয় জীৱনৰ ৰূপকাৰ। তেওঁৰ শৱকতা মানুহ এইখনটো আমি পঢ়িছোৱে বহুতে, এইখন এখন বিখ্যাত উপন্যাস তেওঁৰ। 2004 প্ৰকাশিত উপন্যাসখনত শৱকতা মানুহ আৰু তাৰ পৰিৱেশ অবিস্মৰণীয় ৰূপত ফুটাই তুলিছে। আৰু তেওঁৰ মৌন ওঠ মুখৰ হৃদয়, ইয়াতে নামটো উঠানে শব্দটো
2001 চনত ব্যক্তিগত প্ৰেমৰ ৰূপায়ণৰ উপন্যাস যদিও বিলয়মান বৰ অসমৰ স্মৃতিয়ে পঢ়ুৱৈক আলোড়িত কৰে। তেওঁৰ আন এখন উপন্যাস হৈছে মৌন ওঠ মুখৰ হৃদয় 2001 চনত প্ৰকাশিত। তাৰ পৰৱৰ্তী তথ্যটো চাব যশস্বী নাট্যকাৰ অৰুণ শৰ্মা তেওঁৰ জন্ম হৈছে 1931 আৰু অৰুণ শৰ্মাৰো এইখন এখন উল্লেখযোগ্য উপন্যাস সেইখন হৈছে আশীৰ্বাদৰ ৰং 1996 আৰু সংকল্প 2008 চনত। এই দুখন হৈছে তেওঁৰ অসমীয়া আৰু এই দুখনে কি কৰিছে অসমীয়া উপন্যাস সাহিত্য সমৃদ্ধ কৰিছে। গতিকে এই দুখনো চাব আৰু আশীৰ্বাদৰ ৰং উপন্যাসখনি অসমীয়া উপন্যাস সাহিত্যৰ ক্ষেত্ৰত সামাজিক তাৎপৰ্যৰ দিশৰ পৰা গুৰুত্বপূৰ্ণ বুলি বিবেচিত হ'ব। আৰু এইখিনি তথ্যই মই এই ভিডিঅ'টোৰ মাজেৰে আপোনালোকৰ মাজলৈ লৈ আনিলো কাৰণ আৰু তথ্য আছে কিন্তু এটা ভিডিঅ'তে দিলে যেহেতু দীঘলীয়া হয় সেয়ে এইটো কিজানি পাৰ্ট 6 হ'ব উপন্যাসৰ যি ভিডিঅ' দি আছিলো আগৰ ভিডিঅ'বিলাকো আপোনালোকে চাইছে বহুতে কমেন্টও কৰিছে এই ভিডিঅ'টো নিশ্চয় আপোনালোকে চাব আৰু ভিডিঅ'টো যদি ভাল পায় তেনেহলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ।